নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এজনী গাহৰিক আপোনালোকে কিমান কেজি আছে আপোনালোকে কেনেদৰে গম পাব? আমাক প্ৰথমতে লাগিব এডাল ফিতা। ফিতাডাল লোৱাৰ পিছত আপোনালোকে কাণৰ পৰা নেজলৈ জুখিব লাগিব। নেক্সট আপোনালোকে গোটেই গুল পেডটো জুখিব লাগিব। গুল পেডটো জোখাৰ পিছত আপোনালোকে যাই পিনে গুগলত চাৰ্চ কৰিব লাগিব, পিক কেলকুলেট মাৰিব লাগিব। পিক কেলকুলেট মৰাৰ পিছত এটা লগইন ওলাব, এটা পেজ খোল খাই পৰিব। আপোনালোকে সেই পেজটোত যাই পিনে আপোনালোকে যাই পিনে নম্বৰবিলাক টুকিব লাগিব। আপোনালোকে চাওকচোন ভিডিঅ'টো, মই আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে এনেকৈ কৰিব লাগিব। আৰু আপোনাক কিমানৰ পৰা কিমানলৈ জুখিব লাগে? এইটো এইটো আছে, প্ৰথম লেনটো জুখিব লাগিব, তাৰ যিটো পিছৰ নেক্সটটো নেজৰ গুৰিতে আৰু এই কাণৰ ওচৰলৈকে। হয় হয় হয়, লেনটো জুখিব কাণৰ গুৰি পৰা আপোনাৰ একে নেজৰ গুৰিলৈ নেজৰ জুখিব লাগিব, লেনটো জুখিব লাগিব। আৰু ৰাউণ্ডটো হ'ল আগভৰি পিছলৈ, আগলৈ আগভৰি পিছলৈ, লগতে ৰাউণ্ডটো কিমান ইঞ্চি আছে নাই। হয় হয়, তাতে ওলাই যাব আৰু। কিমান আছে এইফালে? 54 ন? মানে মাথাৰ পৰা জুখিব লাগে ন? একদম এনেকুৱাকে কাণৰ মাজতে। হয় হয়, কেলকুলেশ্যনটো কৰা হ'ব, আপোনালোকক ক'ত কৰা দেখাই আছোঁ, মানে নেটত আপোনালোকে কৰিব লাগিব। লেন্থটো হৈছে আপোনাৰ 57। এইটো কিমান, এইটো কিমান মাছিলে? এইটো আছিলে 57। ৰাউণ্ডটো হৈছে কিমান? 47। আৰু ইঞ্চি থাকিব লাগিব ন, ছাবমিট কৰি দিব লাগিব। এইটো ছাবমিট কৰিলে কিমান ওলাব? এইটো আপোনাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেন্ট বক্সত যাই কমেণ্ট কৰি জনাব। ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ, নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো বিদায় লৈছোঁ। বাই বাই।